প্রতি পলে জীবন নদীর দরে বই থাকে নজনাকে কাইতে বিধা মন গুরুজি উঠে প্রতিবাদর ভাষার দরে নতুন ধানী মরম দুখর হৃদয়ত প্রেমরাবাহন তোমাতে জীবন অনুপম চাঁদনি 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 তই মৰমত চেণ্ডেল আনিছ হা বুঢ়ি মাৰক চিনি পোৱা নাই কি হৈছে পাক ঘৰত এ নাই ইহঁতৰ মানে সৰুৰ পৰা এনেকুৱাই লাফৰা চবতকৈ ডাঙৰ কথাটো কি জানে অৰ্জুনে চান্দনীৰ চৰ ভুকু খাই খাই ডাঙৰ হৈছে কিন্তু প্ৰায় 70% পেমেণ্ট বাহিৰলৈ ওলাই গ'লেই কিয় বেছি দামত মেটেৰিয়েলবোৰ কিনাৰ কাৰণে ছাৰ বহুত বাৰ কৰিছ তই এনেকুৱা অভদ্ৰ আজি তোক মই নেৰিছো আৰু অসভ্যালি কৰিবলৈ আহিবি দেখি যাবি চান্দিনীৰ ৰূপ সব জ্বলাই দিম বাপেকে চান্দিনী আ কালি খপত কি কৰোঁ তই ইমান ধৰ ফৰাব লাগে নে এইখন গৰম হেতা লগাই দিছে হাতত এইখন ঘৰৰ কোনোবাই কিছুমান কাম কৰি থকা বুলি তাই কৈ গ'ল কিন্তু তাই কাক সন্দেহ কৰিছে তোমা আমাৰ মতে বুলি নকৈ মোৰ মতে বুলি ক'লি যে আমাৰ বুলি ক'ব পৰাকৈ তই কিবা এটা কামটো কৰিব লাগিব নহয় এনেকৈ ক'লি যে কাৰ কথা কৈছ তই কাৰ কথা ক'ম আৰু তোৰ বাবাৰ কথা ধনিকাৰ কথা আৰু সীমান্ত ছাৰৰ কথা ধনিকাৰ জামিনৰ বাবে মই চেষ্টা কৰি আছো কিন্তু পৰা নাই তই ছাৰৰ লগ লৈছ নহয় ধনিকাক জামিনত ওলাব পাৰিবি দে যোনেই ছাকচেছ নহওক কিয় চাৰিও ফালৰ পৰা কিন্তু মোৰেই প্ৰফিট ধনিকায়ো জেলৰ পৰা ওলাই আহিব আৰু হয়তো তয়ো মই কি নুবুজাও তোক মাথো অল দ্য বেষ্ট কিয় এনেকৈ কৈছে সি আগতেতো এনেকৈ কোৱা নাছিলে অমা মা অমা ক'ত আছ কি হ'ল ইমান যে হুলস্থুল কৰিছ তই ড্ৰেছযোৰ ইস্ত্ৰী কৰি দিছ কিয় সেইযোৰ জমা দিব লাগিব নেকি নালাগে পিন্ধিবলৈ লাগে কি তাৰমানেতো চাকৰিটো হ'ল হে ভগৱান তুমি মোৰ প্ৰাৰ্থনা শুনিলা তোমাক কৌটি কৌটি প্ৰণাম চাকৰিটো হোৱা নাই মা কিন্তু তই চিন্তা নকৰিবি খুব সোনকালে হয়তো চাকৰিটো ঘূৰাই পাম দাসে সঁচা কথাখিনি স্বীকাৰ কৰিলে নাই কৰা কিন্তু কৰিব দাসে খুব সোনকালে স্বীকাৰ কৰিব তই ড্ৰেছযোৰ ইস্ত্ৰী কৰি থবি কাইলৈ মোক লাগিবই আৰু এয়া মাংস ল যদি চাকৰিটো হোৱাই নাই তেনেহ'লে ইউনিফৰ্মযোৰ কিয় লাগে লাগে তই ইস্ত্ৰী কৰি থবিচোন যা যা এতিয়া ভাত বনাগৈ যা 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 দাস কাইলৈ আপোনাৰ কাৰণে এটা নতুন দিন আৰম্ভ হ'ব Good luck. ধনিকাৰ জামিনৰ বাবে মই চেষ্টা কৰি আছো কিন্তু পৰা নাই তই ছাৰৰ লগ লৈছ নহয় ধনিকাক জামিনত ওলাব পাৰিবি দে যোনেই ছাকচেছ নহওক কিয়
চাৰিওফালৰ পৰা কিন্তু মোৰে প্ৰফিট। ধনিকায়ো জেলৰ পৰা ওলাই আহিব আৰু হয়তো তয়ো মই যেনেকৈ বিচাৰিছিলোঁ সিটো মোক তেনেকৈ ভুল বুজিলে। কিন্তু মই শান্তি পোৱা নাই, কিয় ভয় কিয় লাগিছে, কিয় বা জানো বুকুখনো ইমানকৈ বিষাইছে। বোৱাৰী দেউতা, কাপোৰ মেলিবলৈ লৈছা? হয় দেউতা, কিবা ক'ব? মই কি কৰাটো তুমি বিচাৰা? মই বুজা নাই দেউতা, আপুনি ইমান পঢ়া শুনা কৰা মানুহ, আপুনি কি কৰিব মই কেনেকৈ ক'ম? জীৱনৰ সমস্যাৰ সন্মুখত কেতিয়াবা পঢ়া শুনা বহুত পাছত থাকি যায় মা, তেতিয়া তোমাৰ দৰে মনত পাক নথকা মানুহৰ কথা শুনিব লাগে। আমাৰ দৰে নিজকে জ্ঞানী ধনী বুলি ভাবি থকা মানুহৰ ওচৰত কিছুমান সমস্যাৰ সমাধান নাথাকে। মই একো বুজা নাই দেউতা, মই নিজে কি কৰিম নিজে গম নোপোৱা হৈছো। ধনীক বেলত উলিয়াই আনি এইখন ঘৰলৈ আনিলে বোলে, ৰৈ গ'ল যে দেউতা, বৰ্তাক জামিনত আনিলে কি হ'ব? একো নহয়, মই ধনীক জেলত লগ কৰিলোঁ। মই জানো সি এনেকুৱা কাম কেতিয়াও নকৰে, কিন্তু তাক বাৰে বাৰে সোধোঁতেও সি হা না একো নক'লে, মাথো বোবা মানুহৰ দৰে সি মোৰ মুখলৈ চাই থাকে। বৰ্তা বহুত কষ্টত আছে। মই হ'বলৈ কষ্টত নাই, চাৰিওফালৰ পৰা বিপদত পৰিছোঁ, মই কষ্ট পাব লগা হৈছে মন। ধনী তেনেকৈ জেলত থকাত তুমি আৰু মনে কষ্ট পাইছা, ইফালে ধনীক জামিনত আনিলে হীৰাই। মই বুজিছোঁ দেউতা, আপুনি বা ই কোনেও বৰ্তাৰ জামিনৰ বাবে ঘূৰিব নালাগে, মই বৰ্তাৰ জামিনৰ ব্যৱস্থা কৰিম, আজি কোৰ্টলৈকে যাম মই। কিন্তু মোক আপোনাৰ এইখন ঘৰৰ বোৱাৰী কৰাৰ সময়ত আপুনি বহুত বিশ্বাস কৰিছিলে ন দেউতা, সেইখিনি বিশ্বাস এতিয়াও মোৰ ওপৰত ৰাখক। এইখন ঘৰৰ কাৰোৰে মনত মই একো অশান্তি হ'বলৈ নিদিওঁ, বোৱাৰী হিচাপে এইখন ঘৰৰ প্ৰতি থকা দায়িত্ব মই পালন কৰিম। কিন্তু তুমি মোক এটা কথা দিব লাগিব। আপুনি মোৰ পৰা কথা ল'ব নালাগে দেউতা, যি কয় মই মানি ল'ম। কথাটো শুনি তুমি মোক স্বাৰ্থপৰ বুলি নাভাবিবা, ঘৰখন শেষ হৈ নাযাওক বুলি মই তোমাক এটা অনুৰোধ কৰিব বিচাৰিছোঁ। দেউতা কিয় এনেকৈ কৈছে, কথাটো কি হৈছে কওকচোন। প্ৰথমতে তুমি মোক কথা দিয়া দেউতা। প্লিজ। কথা দিছোঁ দেউতা, যি কয় সকলো মানি ল'ম। ধনী জামিনত ওলাই অহাৰ পাছত যদিও এইখন ঘৰত থাকিবলৈ দিব নোৱাৰা হওঁ, তেতিয়া হয়তো মনো এইখন ঘৰ এৰি গুচি যাব, তেতিয়া কিন্তু তুমি এইখন ঘৰৰ পৰা গুচি যাব নোৱাৰিব। দেউতা আপুনি কথা দিছা, তুমি সম্ভাৱনাটোহে কৈছো, সাজু হৈ থাকা। ধনী জামিনত ওলাই অহাৰ পাছত যদিও এইখন ঘৰত থাকিবলৈ দিব নোৱাৰা হওঁ, তেতিয়া হয়তো মনো এইখন ঘৰ এৰি গুচি যাব, তেতিয়া কিন্তু তুমি এইখন ঘৰৰ পৰা গুচি যাব নোৱাৰিব। কি কৰোঁ একো ভাবি পোৱা নাই, চাকৰিটো যোৱাৰ ভয়ত নোকোৱাকৈ থাকিব পাৰোঁ, কিন্তু ছাৰৰ ওচৰত মোক নিজকে দুখী দুখী যেন লাগি থাকিব, কি কৰোঁ কোৱাচোন। কি ক'ম এতিয়া মই, কিন্তু মোৰ মনটো এটা কথাহে ভাবিছে। কি কথা? বোৱাৰীয়ে ক'লে তেওঁ বোলে ধনীৰ জামিনৰ ব্যৱস্থা কৰিব। অহ, তোমাকো ক'লে নেকি? যুঁজি যোৱা, যুঁজি যোৱা তোমাৰ বাহু বলেৰে, যুঁজিব নোৱাৰিলে যোৱা ৰসাতলে। আপুনি মনৰ কথাবোৰত কিন্তু মই বেলেগ গুণ পাইছোঁ দাদা। বেলেগ গুণ মানে? কিন্তু তোমাৰ ফেমিলিৰ বিষয়ে গম পালোঁ যে, এতিয়া বুজাবলৈ আহিছোঁ তোমাক। মোৰ পৰিয়ালৰ কথা কি জানে আপুনি আৰু কেনেকৈ জানিলে? কি ক'ম এতিয়া মই, কিন্তু
মোৰ মনটোৱে এটা কথাহে ভাবিছে। কি কথা? এডজাষ্ট কৰিবলৈ শিক, এইবোৰ সাগৰ মাছৰ খেল। আমি নদীৰ মাছে একো আওভাও নাপাওঁ। নিজে যদি ফেপেৰি পাতিবলৈ যাওঁ নহয়, সাঁতুৰি থকা পানীখিনিও হেৰাব। গগন, ময়ো অলপ চলপ কথা জানো, কিন্তু এডজাষ্ট কৰিছোঁ। কোম্পানীৰ লাভ হৈছেনে নাই নাজানো, মোৰতো লাভ হৈছে। কামটোতো একেখিনিয়ে কৰি আছোঁ। তুমি কি কৈছা মই একো বুজি পোৱা নাই। মোৰ মতে আপুনি মামা ছাৰৰ লগত অংক এটা কৰি লওক, মানি তেৰিলেও আপুনি প্ৰফিটত থাকিব। নাই নাই, মই এইবোৰ কৰিব নোৱাৰিম। যুঁজি যোৱা, যুঁজি যোৱা তোমাৰ বাহু বলেৰে, যুঁজিব নোৱাৰিলে যোৱা ৰসাতলে। আপুনি শুনি আছো অথনিৰ পৰা তোমালোকৰ বেকগ্ৰাউণ্ডটো। গগন হ'ব পাৰে পিয়ন, কিন্তু তোমাতকৈ ব্ৰেইনটো আছে। ফুকন্দা, বাহ, মাতটোত জোৰ আছে। এনেকৈ যদি ব্ৰেইনটো লৈও জোৰ আহিলে হয়, মই আপোনালোকলৈ চাহ নোৱাৰো। গগন, মোলৈ গৰম আৰু গজেন্দালৈ কলটি আনিবা হা। গজেন্দাৰ মূৰটো গৰম হৈ আছে যে, গৰম চাহ খাই দিলে আকৌ ওলোটা ৰিয়েকশ্যন হৈ যাব পাৰে। ফুকন্দা, আপোনাৰ লগত তৰ্ক কৰাৰ মোৰ ইচ্ছা নাই। মোৰো ইচ্ছা নাই জানা, বহুত কাম আছে। কিন্তু তোমাৰ ফেমিলিৰ বিষয়ে গম পালোঁ যে, এতিয়া বুজাবলৈ আহিছো তোমাক। মোৰ পৰিয়ালৰ কথা কি জানে আপুনি আৰু কেনেকৈ জানিলে? মামা ছাৰে কালেক্ট কৰিছে তোমাৰ এ টু জেড সকলো। তোমাৰ দেউতা বজাৰলৈ কিমান সময়ত ওলাই যায়, ভণ্টি কলেজৰ পৰা কিমান সময়ত উভতি আহে, এটচেট্ৰা এটচেট্ৰা। আপুনি কি বুজাব খুজিছে? তুমি যিটো অলৰেডি বুজিলে, তোমাৰ ওপৰত তোমাৰ ঘৰখনৰ উপৰিও আৰু কেইবাজনো মানুহৰ জীৱনৰ দায়িত্ব আছে। তুমি বাৰু এইটো চাকৰি এৰি বেলেগ এটা চাকৰি জইন কৰিলাহি যেনিবা, যদি তোমাৰ দেউতা বজাৰৰ পৰা উভতি আহোঁতে যদি কিবা এটা হয়, আই মিন টু চে এক্সিডেণ্ট হৈ যদি ধোকা, তোমাৰ ভণ্টি কলেজৰ পৰা উভতি আহোঁতে কিছুমান অসভ্য ল'ৰাই জোৰ জবস্তি যদি গাড়ীটো ঠাই লৈ গল, মোক চম্ভালি কথা ক'ব। খং কিয় কৰা? মই সম্ভাৱ্য কথাখিনি কৈ তোমাক সাৱধানে কৰি দিছোঁ। মামা ছাৰ কেনেকুৱা মানুহ তুমি দেখোন জানাই। ময়ো সেই এডজাষ্টহে কৰিছোঁ, তুমিও কৰা, নহ'লে মোৰ মুখৰ কথাখিনি সঁচা হ'বলৈ বেছি পৰ নেলাগে। গগনক কৈছোঁ নহয় পল্টি আনিবলৈ, খাই মাথাটো ঠাণ্ডা কৰি লোৱা। অ'কে, এক্সকিউজ মি হা, মোৰ কাম আছে। অফিচলৈ যাওঁ, আবেলি যাম চাগে। এতিয়া কোৰ্টলৈ যাওঁ। বোৱাৰীয়ে ক'লে তেওঁ বোলে ধনীৰ জামিনৰ ব্যৱস্থা কৰিব। অ', তোমাকো ক'লে নেকি? কৈছে তাই, চেষ্টা কৰক, কিন্তু তাইৰ ওপৰত ভৰসা কৰি মই ধনীকাক জেলত সোমাই থাকিবলৈ দিব নোৱাৰোঁ। কিন্তু দুয়োটাই বেলেগ বেলেগে চেষ্টা কৰাতকৈ একেলগে চেষ্টা নকৰক। এইটো ক্ষেত্ৰত তোমাক ভুল বুলি নকওঁ। ভাগ্য বোলা যে এটা বস্তু আছে, সেইটো আগতে বিশ্বাস কৰা নাছিলোঁ, কিন্তু এতিয়া কৰা হৈছে। মানে? মাইণ্ডটো পিছত বুজিবা দেউতা, মই উকিলৰ টাইম লোৱা আছে, আহোঁ দিয়া। মনৰ কথাবোৰত কিন্তু মই বেলেগ গুণ পাইছোঁ দাদা। বেলেগ গুণ মানে? সেইটো তয়ো বুজিছ। মোৰ মতে চান্দিনী আৰু মনৰ মাজত কিবা এটা হৈছে। সিদ্ধাকৈ ক, কি ক'ব খুজিছ? সিদ্ধাকৈ ক'বতো ময়ো খোজো, কিন্তু সঁচাটো শুনি তই কষ্ট পাব পাৰ। ভণ্টি, পাক লগা কথা তই মোক নকবি। তইতো জানো মই পাক লগা কথা নিজেও নকওঁ আৰু আনেকলৈও বেয়া পাওঁ। চান্দিনী আৰু মনৰ মাজত দূৰত্ব বাঢ়িছে দাদা। তুমি ইয়াত কি কৰিছা? নাই মানে ছাৰ, আলমাৰিটো ঠিক কৰি আছিলোঁ। হ'ব, এতিয়া কৰিব নালাগে, যোৱা ইয়াৰ পৰা। বৰ্তাক মই জামিনত উলিয়াম কৈছোঁ নহয়, কথা ক'লে নুশুন কিয়? ঐ শুনচোন, মোৰ ভুল হৈ গ'ল, মই আচলতে কৈছে যেতিয়া যাবই, বিৰাট অকৰা মন চাম।
চান্দিনী আর মনের মাঝে দূরত্ব বাড়িছে দাদা। তো এনেকে ভবার কারণ কি? কারণ তো তোক মানে পাশত কম, মাত্র এটা কথাই কো, এজনী বস্তির ছালী বিয়া করায় অনা শুনে প্রথমে তোর ওপর মূর খং উঠিছিল, কিন্তু ইয়ালে চান্দিনীক বুঝি পয়ার পাছত অনুভব করছো চান্দিনীক বুয়ারি করা সিদ্ধান্ত তোর সম্পূর্ণ শুদ্ধ আছে। আন বহুত আপ টু ডেট ছালীতকৈ চান্দিনীয়ে সময় আর পরিবেশের নিজকে মিলাই চলাব জানে, যিকোনো বিপদতে নিজে মুখামুখি হওয়ার সৎসাহক তাই আছে। মই প্রথম দেখতেই বুঝি পাইছিল তাই কারোর উপর বোঝা হব নোখোজা ছালী চান্দিনী। এইটো কারণতে মন আর চান্দিনীর মাজত দূরত্ব বাড়িছে দাদা। এইটো কারণতে মানে কি কব খুঁজছ ভালকে বুঝাই কো। এতিয়া তোক মই কথাটা বুঝাই কব নোৱাৰিম, প্রথমে মই শিওর হব লাগিব। তই যদি সাবধান নহ তেন্তে হয়তো তই তোর বুয়ারি ঘেরুয়াবলৈ বেশি পর নালাগে। এটা সরু সন্দেহে এখন সুখর সংসার ধ্বংস করবলৈ যথেষ্ট দাদা। আপনি কিন্তু বাঘর নেগুড়ি কান খজুয়াইছে, কি কইছে? হ্যাঁ তুমি ইয়াত কি করছা? নাই মানে স্যার, আলমারি ঠিক করে আসিল। হব এটা করব না, যা ইয়ারপা। ঠিক আছে স্যার। চাও মানে আপনার তর্ক করা নাই, কিন্তু এইব করে আপনি কি পাব? কিন্তু কি আপনিও ভালদরে জানে দাস, মই যদি আবার এই ভিডিওটো ডিজিপি অফিসত দি দিও তেনেহলে আপনার চাকরি যাবলে সাকে বড় বেশি সময় নালাগে। তেনেকা নকরব স্যার, প্লিজ। কি হল এতিয়া রিকুয়েস্ট করেছে যে আগতেই কথাব নাহাবিলে কিয়? মোর ভুল হয়ে গেল, মানে আসলতে স্যার ভিডিওটো ডিজিপি অফিসত নিদিব, মই এতিয়া ডিজিপি অফিসত যাম, মই দিয়া কেসটো ফলস বলে কম স্যার। হয় স্যার, ভাল ভাবিছে, তেতিয়া হলো এটা আপনার চৌকস দিয়ে এৰি দিব, চাকরিটো বাঁচি যাব। হয় স্যার, এইখন চকী আপনার, আপনি আকো ডন করবহি পারিব, মই আজি পর ইয়াত নবহু স্যার। স্যার ভিডিওটো ডিলিট করিব নে? করিম, প্রথমতে ডিজিপি অফিসলে যাও, এটা রাখিছো। স্যার কোলে যায় চাহানু চাহ খাই যাও। নালাগে সাইড দিয়া। বর্তাক মই জামিনত উলিয়াম কৈছো নহয়, কথা কলে নুশুন কিয়? ঐ শুনচোন, কোর্টৰ কথা একোৱে নাজানো দেখোন, মই কাক সুধো? কালি শপত মই জাস্ট সহায়হে কৰিছো মনক, বাকী ডিসিশন মনে লৈছে। মামা স্যারে কোৱাটো কিন্তু 100% সঁচা স্যাৰ। মামা স্যারে কিন্তু মন স্যারৰ কাৰণে বহুত কষ্ট কৰিছে, মই নিজেই সাক্ষী আছো। সঁচাকৈ স্যাৰ, মন স্যারৰ প্ৰতি আপোনাৰ মৰম দেখি মোৰো কিবা ভাগিন হবলৈ মন গৈছে। কোন কোকসুন, কিবা প্রবলেম হয়েছে নাকি? নাই নাই, প্রবলেম তেনেকুৱা একো নাই। ফার্স্ট অ্যালটমেন্টতে ওভার বাজেট হয়েছে, ওভারঅল প্রজেক্টত যদি মিলি যায় তেতিয়ালে কোনো প্রবলেম নাই, যদি নিমিলে
তেতিয়াহলে ফাইনেন্সারে কিন্তু প্ৰবলেম কৰিব। অঁ সেইটো হয়, কিন্তু আপুনি চিন্তা কৰিব নালাগে, মোৰ মতে মনে খুব ভালদৰে চম্ভালিব। আপোনাৰ তেজহে এইবোৰ কথা এতিয়াই মন ছাৰক নুসুধাই ভাল হ'ব নেকি? কাৰণ ধনীৰামৰ জামিনৰ কাৰণে মন ছাৰে দিনে ৰাতিয়ে কষ্ট কৰি আছে। জানো জানো, সেইকাৰণে তাক মই চিধাকে একো কোৱা নাই, সুধিলেও সি উল্টা জবাবহে দিব। খংটোতো তাৰ কপালতে থাকে। মই ভণ্টিক বুজাইছিলো, বোলো অলপ কম্প্ৰমাইজ কৰ, অন্তত মনৰ কাৰণে। ধনী নাথাকিলে মনে মনত কষ্ট পায়। নামানিব, ইমান এটা ডাঙৰ ঘটনা হোৱাৰ পিছত কেনেকৈ মানিব? ধনীক জামিনত আনি মই তাক বস্তিলৈ পঠাই দিম বুলি ভাবিছোঁ, কিন্তু মনে নামানে। তাক বস্তিলৈ পঠাই দিলে বোলে মনো যাবগৈ বস্তিলৈ। কৈছে যেতিয়া যাবই। বিৰাট অকৰা মন ছাৰ। চাওকচোন, এওঁ লগততো কোনো কেছ নাম্বাৰ নাই, কোনো FIRৰ কপি নাই। মই বেকগ্ৰাউণ্ডটো যে বেয়া কৰিছোঁ সেইটো বুজি পাইছোঁ। কি কৰিব, মহিলাৰ নিচিনা মোক যে। সীমান্ত ছাৰ ক'ত গ'ল? কি হ'ল, একো নকলি যে? সোমাব পাৰোঁনে? সোমাব পাৰোঁনে? নোৱাৰ। ফুকনৰ কথাত আপুনি চিন্তা নকৰিব, মুখলৈ যি আহে তাকেই কৈ থাকে তেওঁ। ফুকনে মুখলৈ আহিছে কাৰণে কোৱা নাই, সঁচা কথা কৈছোঁ। কিবা সহায় লাগিলে ক'বা। এটা সহায় লাগিব, বহুত বেছি ডাঙৰ সহায়।